10 তারিখে পৰিছে 12টা পিছৰ এটা 20 মিনিট তাতে ষ্টেচন মানে পার্ট টাইম ৰেপিড মাৰো ঠিক আছে তো তাতে মই ফুড প্লাজাত ৰখিলো ৰখি কেনে জুস খাব গলো খাই কেনে ভাবিছোঁ ঘৰতে যাম আৰু তাৰপিছত শ্বিফ্টখন আহিছে শ্বিফ্টখনৰ পৰা 4-5 জন ল'ৰা ওলাইছে ওলাই কেনে মোৰ লগত তাতে আমাৰ ফুড প্লাজাতে গৈছে ফুড প্লাজাত গৈ কেনে সিহঁতেও কিবা অৰ্ডাৰ দিছে মানে সিহঁতে ক'লে যে গুৱাভা জুচ ময়ো তাতে যাই মানে গুৱাভা জুচ বুলি ক'লোঁ সেই লৈ কেনে মই তাৰপৰা খাবৰ কাৰণে ওলালোঁ সিহঁতে মোক চাই আছে চাই কেনে চাই আছে মই চেম অৰ্ডাৰ দিলোঁ ন তো ইহঁতে চাই আছে চাই কেনে কৈ আছে যে তই হিৰো নেকি মানে ক'লে মই ক'লোঁ অঁ আহি কেনে কৈছে তই হিৰো নেকি মই ক'লোঁ মইতো কোৱা নাই মই হিৰো বুলি কৈছে পুৰা চাৰ্টৰ গোটামটো মানে খুলি থৈ দিছিলোঁ ন ভিতৰত টি চাৰ্ট আছিলে তই গুণ্ডা হয় নেকি আৰু এনেকৈ কৈছে মই ক'লোঁ মইতো কোৱা নাই তাৰে এইকেইটাই আছিলে তাৰপিছত 4জন আছিলে তেতিয়া তাৰ প্ৰেজেণ্ট 4জন আছিলে তাৰপিছত 3ৰণ আছিল তেতিয়া হা 3ৰণে কৈছে ই হিৰো নেকি গুণ্ডা নেকি এনেকৈ ক'লা মোক মই ক'লোঁ মইতো কোৱা নাই এনেকা 3ৰণ মানে 3ৰণ বৰুৱা বুলি যে এজন আছে ইয়াকে মই চিনি ইয়ে ইয়াৰ লগতে ফাৰ্ষ্ট কাজি মানে সি মোৰ লগত তৰ্কা তৰ্কি কৰি আছে তাৰপিছত সি মোক আহি কেনে এনেকৈ ঢেকা দিলে ঢেকা দি কেনে বাহিৰত ওলাই ভিডিঅ' ফুটেজো আছে চব দিয়া হৈছে ঢেকাই কেনে বাহিৰত ওলাই আহিলে এটা ঘোচা মাৰিলে তাৰপিছত মোৰ হেলমেটটো লৈ কেনে মোৰ মাথাত মাৰিব ওলাল মই ছেভ কৰিলোঁ হেলমেটটো গুচি গ'ল তাৰপিছত মই আকৌ হেলমেটটো আনিব কেনে গ'লোঁ আনিব যোৱাৰ লগে লগে আকৌ আহিছে গোটেইকেইটা 8টামান ল'ৰা তাৰপিছত আহিছে আৰু তাৰে 4টামান বুলেটত আহিছিলে এখন বাইকতে 4টামান ল'ৰা আহিছে বুলেটত আহিছে বুলেটত এইকেইটাও আহি কিনে মোক এটেক কৰিছে মই যিমান পাৰোঁ ছেভ কৰিছোঁ মাৰ পৰাটো বহুত পৰিছে তাৰপাছত ক'ৰ পৰা আৰু ফোন কৰিল নেকি 11 ল'ৰা আহিছে 20-25টামান ল'ৰা আহিছে দৌৰি দৌৰি কিনে আহিছে বাইকত আহিছে স্কুটিত আহিছে চববিলাক ল'ৰা আহিছে আহি কিনে মোক চববিলাকে মানে এতে হাতত বাটাম লৈ আহিছে পাইপ লৈ আহিছে গলতে চেইনৰ এই চব দাগ আছে ইয়াতে চেইনেদি এনেকুৱা টিপি ধৰিছে গলত পূৰা হেঁচা মাৰি ধৰিছে তাৰপিছত গোটেইবিলাক আহি কেনে মাৰি আছে আগৰ পৰা মাছত এটা বেক চাইডৰ পৰা আহি বাটামেদি নেকি লোহা দি পাইপেদি মাৰিল নেকি একদম মাথা ফালি গ'ল মোৰ এইটো ফালি গ'ল মই পৰি গ'লোঁ পৰাৰ লগে লগে ইহঁতে আকৌ উঠি গ'ল গুচি গ'ল হা ভাবিছে ল'ৰাৰ কিবা বেছি ইঞ্জুৰি হৈ গৈছে গুচি গ'ল যোৱাৰ লগে লগে আকৌ মই উঠিলোঁ ন আকৌ উঠাৰ লগে লগে ইহঁতে আকৌ আহিছে মোক মাৰিবৰ কাৰণে আকৌ আহিছে গোটেইকেইটা ল'ৰা আহিছে গোটেই চব ল'ৰাবিলাক আহি কিনে মোক আকৌ এটেক কৰিছে তাৰপিছত মই তাৰপৰা গুচি আহিলোঁ আকৌ অলপ দেৰিকৈ বাইক এখন থৈ গৈছিলোঁ তাতে বাইকখন ৰখাই দিলোঁ ন আমি বাইকখন থৈ যোৱাৰ পিছত আকৌ ল'ৰাবিলাক আহিছে ল'ৰাবিলাক আহি কিনে বাইকখন ল'ব আহিছে বাইকখন লৈ কিনে কৈছে বুলেটখন ল'ব আহিছিলে আৰু বুলেটখন ল'ব আহিছে লৈ কিনে কৈছে যে চা পুলিচ কেছ দিও একো লাভ নাই এনেকৈ কৈছে এখন বাইক এজনক ধৰিব আমিতো ওলাই ল'ম আমি পুলিচ আমাৰ একোৱেই নহয় বোলে এনেকৈ গৈছে আমি ওলাই ল'ব পাৰিম আমাৰ টাইম নালাগে এনেকৈ মই ক'লোঁ যে আমি একো কোৱা নাই মই ক'লোঁ নাই বাইক লৈ যাব নোৱাৰোঁ আমি থানাত ফোন কৰিছোঁ বাইক ল'ব আহি আছে তাৰপিছত গোটেই ল'ৰা তাৰপৰা মানে গোটেই একগাল আহিল আমাক মানে এতিয়া ছাইড কৰা আমাক আকৌ মাৰাৰ টাৰ্গেট লৈছে মোক মানে আকৌ মাৰিবৰ কাৰণে টাৰ্গেট লৈছে পূৰা চিঞৰ বাখৰ তাৰপিছত মোৰ লগৰবিলাক এনেই মোৰ ব্লাড গৈ আছে ন তো মোক ঠেলি ঠেলি কিনে লৈ গ'ল লৈ যাওঁতে বাইকখন ওলাই লৈ কিনে গুচি গ'ল তাৰপিছত আকৌ কি হ'ল কালি আকৌ আহিছে ইয়াতে ষ্টেচনত আহিছে আপোনালোকে এবাৰ দিছিলে ন টাইম এইটত টাইম এইটত দিওঁতে সেই নিউজটো পালে সেই পোৱাৰ লগে লগে আহি কিনে আকৌ কৈছে নিউজত মানে এইবিলাক ফুটেজ দিছে কিবা কিবি তাৰে চি চি টিভি ল'ৰাক সুধিছে সেই ল'ৰাটোক কৈ দিবি এবাৰ পালে বোলে পূৰা মাৰিয়ে পেলাম মোৰ কথা কৈছে আৰু মোক মানে মাৰিয়ে পেলাব আৰু সেইটোৱে বেলেগ একো নাই মই এতিয়া এই 3ৰণ বৰুৱাক বোলে লৈ আহিছে ছাৰহঁতে আমাৰ উচিত ছাৰবিলাকে লৈ আহিছে এতিয়া মই বেলেগ একো নাই মই নিয়াই লাগে আৰু মই হেমন্ত বিশ্ব শৰ্মা ছাৰকো কওঁ যদি ছাৰ আছে তেওঁকো কওঁ মোক নিয়াই লাগে কাৰণ আমি চাওক আমি পাৰ্ট টাইম এটা ৰেপিডো ভাড়া মাৰোঁ আমাৰো ফেমিলি এটা আছে সিহঁতে ক'ৰ পৰা আহিছে মাক বাপেকে পঢ়া শুনা কৰিবৰ কাৰণে পঠাইছে ইয়াতে আহি কিনে ইয়াতে কাজিয়া গুণ্ডামি কৰে ডাইৰেক্ট মাৰিছে পূৰা মদ খাই কিনে পূৰা মানে কি ক'ব আৰু পূৰা মদ খাই লৈছে ষ্টাৰ্টিঙতটো আপোনাৰ মই ক'লোঁ 8জনমান আহিছে প্ৰথমত 4জন তাৰপিছত আকৌ গাড়ীৰ ওচৰৰ পৰা 4জন আহিছে 15জনমান হৈ যাব ষ্টাৰ্টিং 8জন তাৰপিছত 20-25জনমান ল'ৰা আহিছে পূৰা বহুত ল'ৰা 32 ষ্টেচনত কোনে ৰখাব তাৰে ইয়াতে চবেই কটনলৰ ভয় অঁ পল্টন বজাৰ ষ্টেচনত চবেই ভয় খাই তাৰে কটনলৰ কয় যে চবেই গুণ্ডা বুলিয়ে কয় ন কেছ ফাইল কৰিলোঁ হৈ গৈছে ল'ৰাটোক লৈ আহিছে চলি আছে এতিয়া সেইটোৱে আৰু মই এতিয়া লাগে মোক নিয়া মইতো বিচাৰোঁ যে জেল যাওক মই এইটোৱে লাগে।